আজি মই আপোনালোকৰ বাবে জ্যামিতিৰ ওপৰত এটা ভিডিঅ' আগবঢ়াইছো। এই সৰু ভিডিঅ'টোত বিন্দু, ৰেখা, ৰশ্মি আৰু ৰেখাখণ্ডৰ ওপৰত বিস্তাৰিত আলোচনা কৰিম। লগতে যিকোনো চাকৰিৰ পৰীক্ষাত এইবোৰৰ পৰা কেনেকুৱা প্ৰশ্ন আহিব পাৰে ভিডিঅ'ৰ মাজে মাজে দি থাকিম। প্ৰথমে আমি ধাৰণা লওঁ যে বিন্দু কি। বিন্দু হৈছে এটা ফুট যাৰ স্থিতি থাকে কিন্তু দিগ আৰু প্ৰস্থ নাথাকে। এই চাওক, ইয়াতে এই এটা বিন্দু, অৰ্থাৎ বিন্দু হৈছে এটা আকৃতি যাৰ দৈৰ্ঘ্য, বহলতা আৰু উচ্চতা নাই। এতিয়া চাওক, এনেকুৱা যদি প্ৰশ্ন আহে যে যাৰ স্থিতি আছে দিগ, প্ৰস্থ আৰু দাঁত প্ৰায় নাই বুলি ধৰা হয়, তাকে বোলা হয় কি কি বুলি কোৱা হয়, আমি পালো কি যে বিন্দু বুলি কোৱা হয়। আকৌ অসংখ্য বিন্দুৰ সমষ্টি হল ৰেখা, বা আমি কব পাৰো যে বিন্দুৰ গতিপথ। বিন্দুৰ গতিপথকে কি বুলি কোৱা হয়, ৰেখা বুলি কোৱা হয়। এই এনেকুৱা ৰেখা, আহক আমি ৰেখাৰ কেইটামান বৈশিষ্ট্যৰ বিষয়ে জানো। যে এক নম্বৰ, অসংখ্য বিন্দুৰে গঠিত, যে এডাল ৰেখাত কি থাকে, অসংখ্য বিন্দু থাকে। তাৰপিছত আছে অসীমলৈ বিস্তৃত, যে সৰল ৰেখাৰ দুয়োফালে দুটা কি আছে, কাৰ্চিন আছে, তাৰমানে দুয়োফালে এইটো সীমাহীন, এইফালেও গৈ থাকিব এইফালেও গৈ থাকিব। নেক্সট আছে আদি বিন্দু আৰু অন্তবিন্দু নাই, ৰেখাৰ কোনো ষ্টাৰ্টিং পইণ্ট আৰু এণ্ডিং পইণ্ট নাই। নেক্সট, ৰেখাৰ প্ৰস্থ নাই। তাৰপিছত আছে ৰেখাৰ দৈৰ্ঘ্য জুখিব নোৱাৰি, তাৰমানে যিহেতু প্ৰান্তবিন্দু নাই গতিকে আমি জুখিব নোৱাৰি। নেক্সট কোৱেশ্চন, যে অসীম দূৰলৈ বিয়পি থকা অসংখ্য বিন্দুৰ সমষ্টিক বোলা হয়। যে আমি অলপতে কৰিলো যে অসীম দূৰলৈ যদি দুয়োফালে বিয়পি থাকে তাক কি বুলি কোৱা হয়, ৰেখা বুলি কোৱা হয়। ৰেখাৰ ভাগ দুটা, সৰল ৰেখা মানে ষ্ট্ৰেট লাইন আৰু বক্ৰ ৰেখা মানে কাৰ্ভ লাইন। যে বিন্দুৱে যদি দিশ নহলাকৈ পোনে পোনে গতি কৰে তেতিয়া তাক সৰল ৰেখা বুলি কোৱা হয়, আৰু যদি বক্ৰ পথত গতি কৰে তেতিয়া তাক বক্ৰ ৰেখা বুলি কোৱা হয়। ৰেখাৰ সকলো বৈশিষ্ট্য, যেনে ৰেখা অসংখ্য বিন্দুৰে গঠিত বা ৰেখাৰ প্ৰান্ত বিন্দু নাই, এইবোৰ সৰল ৰেখা আৰু বক্ৰ ৰেখা উভয়ৰ ক্ষেত্ৰত প্ৰযোজ্য। কিন্তু সৰল ৰেখা আৰু বক্ৰ ৰেখাৰ মাজত এটা বিশেষ পাৰ্থক্য আছে, যে সৰল ৰেখাৰ দিশ পৰিৱৰ্তন নহয়, ই যেনেকুৱা অৱস্থাত আছে তেনেদৰেই অসীমলৈ বিস্তৃত হয়। কিন্তু বক্ৰ ৰেখাই কি কৰে, দিশ পৰিৱৰ্তন কৰে বা ডিৰেকশ্যন চেঞ্জ কৰে। নেক্সট আহিছো ৰেখাখণ্ড বা লাইন ছেগমেণ্ট। ৰেখাখণ্ড কি, যে ৰেখাখণ্ড হল সৰল ৰেখাৰ এটা অংশ। এই চাওক, এই সৰল ৰেখাটোক এই দুটা অংশত আমি কাটি দিলো, যে এ বি আমি এনেকে লিখিম, যে এ বি নাম দিলো। যে ভালকৈ চাওক যে এই কটা অংশৰ কি, কোনো ফালে আৰু কি নাই, কাৰ্চিন নাই, তাৰমানে আদিও আছে অন্তও আছে, অৰ্থাৎ ষ্টাৰ্টিং পইণ্ট আৰু এণ্ডিং পইণ্ট দুয়োটাই আছে। এনেকৈ এডাল ৰেখাক আমি বিভিন্ন সৰু সৰু খণ্ডত আমি ভাগ কৰিব পাৰো। এ বি লিখাৰ সময়ত আমি এনেকে লিখিম, যে এ বি এটা ৰেখাখণ্ড, যে ওপৰত আৰু কাৰ্চিন নাথাকে। আহক ৰেখাখণ্ডৰ বৈশিষ্ট্য কেইটামান জানি লওঁ। যে ৰেখাখণ্ড হল এডাল সৰল ৰেখাৰ অংশ, অৰ্থাৎ আমি কি দেখিলো, যে সৰল ৰেখাৰ পৰাই ৰেখাখণ্ড পোৱা যায়। নেক্সট, ৰেখাখণ্ড প্ৰান্ত বিন্দু দুটা, এই দুটা প্ৰান্ত বিন্দু, এই এটা এই এটা, হা। নেক্সট আছে ৰেখাখণ্ড জুকিব পাৰি, যে সৰল ৰেখাৰ দৰে অসীমলৈ বিস্তৃত নহয়, ইয়াৰ এটা সীমা আছে, গতিকে আমি ইয়াক জুখিব পাৰি। নেক্সট কোৱেশ্যন, যে ৰেখাখণ্ডৰ প্ৰান্ত বিন্দু কেইটা, এটা, দুটা, তিনিটা, নে অপশ্যন ডি নাই। তো ইয়াতে এনচাৰ হ'ব কোনটো, যে বি নম্বৰ বি, যে দুটা প্ৰান্ত বিন্দু থাকে। তাৰপিছৰ প্ৰশ্ন, যে দুটা বিন্দুৰ মাজৰ আটাইতকৈ
আটাইতকৈ চুটি টুকুৰাটোক কি বুলি কোৱা হয়, যে দুটা বিন্দুৰ মাজৰ আটাইতকৈ চুটি টুকুৰা এইটো হয় রেখাখণ্ড বুলি কয়। নেক্সট আইছো রশ্মি, রে, যে রশ্মি হল সরলরেখার একটা অংশ যার আদি বিন্দু আছে কিন্তু অন্তবিন্দু নাই। চাওক এই যে এনেকুৱা একটা চিত্র, যে এনেকুৱা কি আছে যে স্টার্টিং পয়েন্ট আছে কিন্তু এন্ডিং পয়েন্ট নাই, অর্থাৎ এটা প্রান্ত ক্লোজ আর আন্ত প্রান্ত ওপেন হয়ে আছে। যে উদাহরণ হিসাবে আমি টর্চ লাইটর যে পোহরের কথা আমি কব পারো, যে একটা বিন্দুর পর স্টার্ট করে অসীম লৈ যাব পারে, অর্থাৎ এক ফালে গতি করে। রশ্মির বৈশিষ্ট্যবোৰ এনেকুৱা যে রশ্মি একমুখী গতিশীল, অর্থাৎ রশ্মি সদায় এক ফালে গতি করে। নেক্সট আদি বিন্দু আছে কিন্তু অন্তবিন্দু নাই, যে আদি বিন্দু আছে কিন্তু অন্ত নাই। তারপর প্রান্ত বিন্দু একটা, এই এটা হল প্রান্ত বিন্দু। তারপর আছে যে জুখিব নোৱাৰি, যে রশ্মি এটা কি করে অসীম লৈ বিস্তারিত হয়, গতি আমি ইয়াক জুখিব নোৱাৰি। নেক্সট কোশ্চেন, যে রশ্মির প্রান্ত বিন্দু কেইটা, যে রশ্মি আছিল এইটো, যে প্রান্ত বিন্দু কেইটা এটা। তারপর রেখার প্রান্ত বিন্দু কেইটা, এই যে রেখা আছিল এইটো প্রান্ত বিন্দু, রেখার প্রান্ত বিন্দু আছে নাকি, নাই, তো ডি নম্বর অপশন। নেক্সট কোশ্চেন, দুটা বিন্দুর মাজেরে কেইটা হরণ রেখা আঁকিব পারো, এই দুটা বিন্দু ইয়ার মাজেরে আমি এডাল হরণ রেখা আঁকিব পারো আর নোৱাৰো, যিমানে আঁকিম ইয়ার মাজেদি যাব এডাল। তারপর আছে দুটা বিন্দুর মাজেরে কেইটা বক্ররেখা আঁকিব পারি, এই দুটা বিন্দু, এই দুটা বিন্দুর মাজেরে কেইটা বক্ররেখা আঁকিব পারি, এই চাও এই দুটা বিন্দু ক্লক করে এটা আঁকছো, এই দুটা বিন্দু ক্লক করছো, এই এনেকুয়া এনেকুয়া এনেকুয়াকে আমি অসীম সংখ্যক মানে অসংখ্য বক্ররেখা আঁকিব পারি। তো আজি আপনালোকে রেখা, রেখাখণ্ড, সরল রেখা, রশ্মি আদির বিষয়ে অলপ হলেও যদি জ্ঞান আয়ত্ত করবলে সম্ভব হয়েছে, তো অনুগ্রহ করে ভিডিওটো লাইক করিব, লগতে মোর চ্যানেল আসাম জব প্রিপারেশন অনুগ্রহ করে সাবস্ক্রাইব করে দিব। ধন্যবাদ।